নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি আমি এই ভিডিঅ'ত নৱম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ এ লেজেণ্ড অফ দ্য নৰ্থলেণ্ড নামৰ কবিতাটি আলোচনা কৰিম। এ লেজেণ্ড অফ দ্য নৰ্থলেণ্ড উত্তৰ দেশৰ এটা লোককথা বা লোককাহিনী। এই কবিতাটিত এটা লোককাহিনী বৰ্ণনা কৰা হৈছে এগৰাকী বৃদ্ধা মহিলাৰ বিষয়ে যি সেইণ্ট পিটাৰক তেখেতৰ লোভৰ কাৰণে খং উঠাইছিল। Away, away in the Northland, where the hours of the day are few and the nights are so long in winter that they cannot sleep them through. দূৰ দূৰণি উত্তৰ গোলাৰ্ধৰ বা উত্তৰ মেৰুৰ দেশবোৰত য'ত দিনৰ সময়বিলাক দিনৰ ঘণ্টাবিলাক তেনেই কম আৰু ঠাণ্ডা দিনৰ ৰাতিবোৰ ইমান দীঘল যে তাৰ মানুহে ৰাতিবোৰ শুই শেষ কৰিব নোৱাৰে। Where they harness the swift reindeer to the sledges when it snows and the children look like bear's cub in their funny furry clothes. য'ত তেওঁলোকে বেগাই যোৱা বলগা হৰিণবিলাকক লেকাম লগাই স্লেজ গাড়ীত টনায় যেতিয়া বৰফ পৰে আৰু ল'ৰা ছোৱালীবিলাক দেখাত কণ কণ ভালুক পোৱালিৰ নিচিনা লাগে যেতিয়া সিহঁতৰ হাঁহি উঠা বা তেওঁলোকৰ সেই নুমাল কাপোৰবিলাক পিন্ধে। They tell them a curious story. I don't believe it is true, and yet you may learn a lesson if I tell the tale to you. তেওঁলোকক অৰ্থাৎ তাৰ মানুহবোৰে তাৰ ল'ৰা ছোৱালীবোৰক এটা বৰ উৎকণ্ঠামূলক এটা উৎসুকতামূলক কাহিনী কয়। মই এইটো সঁচা বুলি বিশ্বাস নকৰোঁ আৰু তথাপিও মই যদি তোমালোকক কাহিনীটো কওঁ তোমালোকে ইয়াৰ পৰা এটা শিক্ষা ল'ব পাৰিবা। Once when the good Saint Peter lived in the world below and walked about it preaching just as he did, you know. এক সময়ত যেতিয়া সেইণ্ট পিটাৰ এই পৃথিৱীত বাস কৰিছিল তেওঁ পৃথিৱীত ইমূৰৰ পৰা সিমূৰলৈ খোজকাঢ়ি ঘূৰি ফুৰিছিল আৰু তেওঁ মানুহৰ মাজত ধৰ্মৰ বাণী শান্তিৰ বাণী প্ৰচাৰ কৰি ফুৰিছিল। He came to the door of a cottage in traveling round the earth where a little woman was making cakes and baking them on the hearth. আৰু এনেকৈ তেওঁ শান্তিৰ বাণী প্ৰচাৰ কৰি ঘূৰি ফুৰোতে তেওঁ এটা জুপুৰি ঘৰৰ দুৱাৰমুখত আহি উপস্থিত হ'লহি য'ত এগৰাকী মহিলাই পিঠা বনাই আছিল বা পিঠা পুৰি আছিল। And being faint with fasting, for the day was almost done, he asked her from her store of cakes to give him a single one. আৰু দিনটো তেওঁ ব্ৰত পালন কৰি পাৰ কৰাৰ পাছত তেওঁ প্ৰায় ভোকত আতুৰ হৈ পৰিছিল আৰু সেইকাৰণে মহিলাগৰাকীক তেওঁৰ পিঠাৰ ভাণ্ডাৰৰ পৰা এটা পিঠা বিচাৰিছিল। So she made a very little cake, but as it baking lay, she looked at it and thought it seemed too large to give away. আৰু সেইকাৰণে মহিলাগৰাকীয়ে এটা বৰ সৰু পিঠা বনালে আৰু পিঠাটো যেতিয়া তেওঁ হেকি আছিল বা যেতিয়া তেওঁ পিঠাটো পুৰি আছিল তেওঁ চাই দেখে যে সেইটো বহুত ডাঙৰ হৈছে যিটো তেওঁ আনক দিব নোৱাৰে বা আনক দিবৰ কাৰণে সেইটো
বেছি ডাঙৰ হৈছে। Therefore, she needed another and still a smaller one. But it looked, when she turned it over, as large as the first had done. সেইকাৰণে তেওঁ আন এটা পিঠা মঠিলে আৰু আগৰটোতকৈ সৰুকৈ ল'লে, আৰু যেতিয়া তেওঁ সেইটো পুৰি বা হেকি লুটিয়াই দিলে, তেওঁ আগৰটোৰ সমানেই ডাঙৰ দেখা পালে। Then she took a tiny scrap of dough and rolled it flat and baked it thin as a wafer, but she could not part with that. আৰু তাৰ পাছত তেওঁ সেই পিঠাৰ মণ্ডটোৰ পৰা এচিকুট পিঠা লৈ তেওঁ বেলি চেপেটা কৰিলে, একেবাৰে ৱেফাৰৰ নিচিনা পাতল কৰি হেকিলে বা পুৰিলে, কিন্তু তেওঁ সেইটো দিব নোৱাৰিলে। সেইটো দিবলৈও তেওঁৰ সন্তাপে ধৰিলে। For she said, my cakes that seem too small when I eat of them myself. তেওঁ ক'লে, মোৰ কেকবিলাক যেতিয়া মই নিজেই খাওঁ তেতিয়া বৰ সৰু দেখা পাওঁ, are yet too large to give away. So she put them on the shelf. আৰু আনক দিবলৈ হ'লে কেকবিলাক বা পিঠাবোৰ বহুত ডাঙৰ হয়, সেইকাৰণে তেওঁ পিঠাবিলাক চেল্ফত তুলি থৈ দিলে। চেল্ফ অৰ্থাৎ ইয়াত চাং বুজাইছে, তেওঁ পিঠাবোৰ চাঙত তুলি থৈ দিলে। Then good Saint Peter grew angry, for he was hungry and faint, and surely such a woman was enough to provoke a saint. আৰু তেতিয়া ছেইণ্ট পিটাৰৰ খং উঠিছিল, কাৰণ তেওঁ ভোকত আছিল, তেওঁ ভোক লাগিছিল আৰু ভোকত তেওঁ আতুৰ হৈ পৰিছিল। আৰু নিশ্চিতভাৱে এনেকুৱা এগৰাকী মহিলাই এজন সন্তক খং উঠাবৰ কাৰণে যথেষ্ট। And he said, you are far too selfish to dwell in a human form, to have both food and shelter and fire to keep you warm. আৰু ছেইণ্ট পিটাৰে মহিলাগৰাকীক ক'লে, তুমি বৰ স্বাৰ্থপৰ, তুমি মানুহৰ আকৃতিত জীয়াই থাকিব নালাগে, তুমি মানুহৰ আকৃতিত জীয়াই থাকি খাদ্য আৰু বাসস্থান লগতে জুই তোমাক উমাল কৰি ৰাখিবৰ প্ৰয়োজন নাই। Now you shall build as the birds do and shall get your scanty food. এতিয়াৰ পৰা তুমি চৰাই যেনেকৈ বাঁহ সাজে তেনেকৈ বাঁহ সাজিবা, আৰু চৰাই যেনেকৈ সিহঁতৰ কম আহাৰ বা তেনেই কম আহাৰ খাবলৈ পায়, তুমিও তেনেকৈ কম আহাৰ খাবলৈ পাবা, তাকো by boring all day in the hard dry wood. কি কৈছে যে তুমি এতিয়াৰ পৰা চৰাই যেনেকৈ বাঁহ সাজে তেনেকৈ বাঁহ সাজিব লাগিব, আৰু চৰাই যেনেকৈ সিহঁতে কম খাদ্য খাবলৈ পায়, তাকো তুমি দিনৰ দিনটো শুকান টান কাঠ ৰুকিহে তোমাৰ সেই খাদ্য খাবলৈ পাবা। Then up she went through the chimney, never speaking a word, and out of the top flew a woodpecker, for she was changed to a bird. আৰু তেতিয়া লগে লগে তেওঁ সেই চিমনিয়েদি অৰ্থাৎ সেই মহিলাগৰাকী তেওঁ ঘৰৰ ধোঁৱা ওলোৱা নলিচাইদি মুখেৰে এটা শব্দ নকৰাকৈ ওপৰলৈ উঠি গ'ল, আৰু ওপৰেদি এজনী কাঠৰোকা চৰাই হৈ ওলাই গ'ল, উৰা মাৰি গুচি গ'ল, কাৰণ তেওঁ এজনী চৰাইলৈ ৰূপান্তৰ হ'ল বা চৰাইলৈ সলনি হৈ গ'ল। She had a scarlet cap on her head, and that was left the same, but all the rest of her clothes were burned black as a coal in the flame. তেওঁ মূৰত এটা টুপি পিন্ধি আছিল, আৰু সেই টুপিটোৱে একে থাকি গ'ল, বাকী তেওঁ সকলোবিলাক কাপোৰ জুইত পুৰি কয়লাৰ নিচিনা কলা হৈ পৰিল।
and every country schoolboy has seen her in the wood where she lives in the trees till this very day, boring and boring for food. আৰু প্ৰত্যেক গাঁৱৰ স্কুলীয়া ল'ৰাই এই চৰাইজনী হাবিত দেখা পাইছে যি আজি পৰ্যন্ত গছত থাকে আৰু গছত দিনৰ দিনটো ৰুকি ৰুকি খাদ্য খায়। তো এই কবিতাটো লিখিছিল ফ'প কেৰী। ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। আৰু যিসকলে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা প্ৰথমবাৰৰ কাৰণে চেনেলটোলৈ আহিছা, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিবা, আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিবা। ধন্যবাদ।